ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছোঁ আৰু ইতিমধ্যে আজি প্ৰতিজন দৰ্শকসকলে জ্ঞাত হৈছে যে আজি ৰাজ্যিক বিজেপিৰ কাৰ্যালয়তে ভৱেশ কলিতাৰ উপস্থিতিত এটা বৃহৎ যোগদানৰ কাৰ্যসূচী ইতিমধ্যে সম্পন্ন হৈছে আৰু এগৰাকী বিশেষ ব্যক্তিক আজি আমি কাৰ্যসূচী দেখিবলৈ সক্ষম হৈছিলোঁ প্ৰথমে মই চিনাকি কৰি দিছোঁ এয়া হৈছে ৰাজীৱ চন্দ্ৰ শিল লংকা ৱাৰ্ডৰ তেওঁ সাত নম্বৰ ৱাৰ্ডৰ তেওঁ এগৰাকী পাৰিষদ আৰু দীৰ্ঘদিন ধৰি তেওঁ ৰাজনীতিৰ পথাৰখনত তেওঁ নিজকে সক্ৰিয় কৰি ৰাখিছে আৰু আজিৰ দিনত তেওঁ বিশেষভাৱে নিৰ্দলীয়ৰ পৰা তেওঁ আজি এখন ৰাজনৈতিক ক্ষেত্ৰত যোগদান কৰিছে আৰু আজিৰে পৰা তেওঁ পৰিচয় হ'ব যে তেওঁ এগৰাকী বিজেপিৰ কৰ্মী হিচাপে আপোনাৰ পোচাকচোৰা দেখি মই এটা সন্দেহ অনুভৱ কৰিছোঁ নিশ্চয় আপোনাৰ পৰিয়ালত হয়তো কোনোবা এজন ব্যয়োগ ঘটিছে এনেকুৱা সময়ছোৱাতো আপুনি এই ধৰণৰ এটা সিদ্ধান্ত ল'বলগীয়া হ'ল প্ৰথমে সেই প্ৰশ্নটো সুধিছোঁ একদম খোলাকৈ প্ৰথমতে অসম নিউজত মই ধন্যবাদ জনাইছোঁ তো মই মানে লংকা মিউনিচিপালবোৰৰ সাত নম্বৰ ৱাৰ্ডৰ বৰ্তমান ৰানিং ৱাৰ্ড কমিশ্যনাৰ হওঁ তো দেউতা আজি আঠদিন পূৰ্বে ডুকাইছে আজি আঠদিন ৰানিং চলি আছে তো যোৱাকালি ৰাতি এটা ইনফৰ্মেশ্যন পাইছোঁ যে আজি ভাৰতীয় জনতা পাৰ্টীৰ এটা মানে যোগদান কাৰ্যসূচী যোৱা ৰাতি গম পালে যোৱা ৰাতি মই গম পাইছিলোঁ তো যোৱা ৰাতি যেতিয়া মই গম পাইছোঁ তেতিয়া মানে মোৰ এটা মনতে এটা মানে আছিলে আনো যে মই এই যিটো মোৰ এই দেউতা যিটো হৈছে এইটো কাম কাজ যিটো আমি শেষ কৰি মানে মই মানে হেৰি এটা কৰিম বুলি ভাবিছিলোঁ তথাপিও যদি আগতীয়াকৈ শুনিছোঁ একদিন আগতে মই আৰু মানে নিজকে আহি গ'লো আৰু আহিখিনি ৰাতিৰ ভিতৰতে আপুনি গোটেই সিদ্ধান্ত ল'বলগীয়া হ'লোঁ এই মুহূৰ্ততো আদ্যশ্ৰাদ্যলৈ সময় বাকী আছে তাৰে মাজতে আপুনি আজিৰ পৰা গেৰুৱা বসন পিন্ধ পৰিধান কৰিছে কাৰ প্ৰেৰণাত আপুনি এই ধৰণৰ সিদ্ধান্ত ল'লে যে আপুনি নিৰ্দলীয়ৰ পৰা হঠাৎ নিশাটোৰ ভিতৰত আপুনি গেৰুৱা বসন পৰিধান কৰিব লাগিব সেইটোতো মোৰ দেউতা আজিৰ পৰা মানে যেতিয়া দেউতা মানে জীৱিত আছিলে মই যেতিয়া ভাৰতীয় জনতা পাৰ্টিত অলৰেডি আছিলোঁ তো তেতিয়া মানে মই যেতিয়া আহিছিলোঁ তেতিয়া দেউতাৰ আদেশমতে মই আহিছিলোঁ অহাৰ পিছতে তো তাৰপিছত মই যিকোনো এটা কাৰণত মানে মই ইণ্ডিপেণ্ডেণ্ট খেলিব লগা সেইটো কাৰণটো হৈছে মানে একচুৱেলি পাব্লিক ছাপোৰ্টৰ কাৰণে কৰিছোঁ ত' পাব্লিক ছাপৰ্টত যেতিয়া মই ইণ্ডিপেণ্ডেণ্ট খেলি জয় হৈছোঁ তেতিয়া মানে মোৰ দলৰ পৰা বহিষ্কাৰ কৰিছিলে ত' আজি সেই সুযোগটো পাইছোঁ যে আকৌ যোগদান কৰাৰ মই সেই সুযোগটো আৰু হেৰাবলৈ নিবিচাৰিছোঁ অসম নৰ্থ ইষ্টৰ দৰ্শকসকল আহ বিশেষ পোচাক আমি বিশেষ বৰ্ণনা কৰিব নিবিচাৰো কাৰণ পিতৃ বিয়োগৰ মাত্ৰ আঠটা দিন উকলি গৈছে আৰু সেইক্ষণতে আজি এইদৰে ৰাজীৱ চন্দ্ৰ শিলক দেখিবলৈ পোৱা গৈছে অসম ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত তেওঁৰ যোগদান কাৰ্যসূচীত ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত উপস্থিত আছোঁ আৰু ইতিমধ্যে আজি প্ৰতিজন দৰ্শকসকলে জ্ঞাত হৈছে যে আজি ৰাজ্যিক বিজেপিৰ কাৰ্যালয়তে ভৱেশ কলিতাৰ উপস্থিতিত এটা বৃহৎ যোগদানৰ কাৰ্যসূচী ইতিমধ্যে সম্পন্ন হৈছে আৰু এগৰাকী বিশেষ ব্যক্তিক আজি আমি কাৰ্যসূচী দেখিবলৈ সক্ষম হৈছিলোঁ প্ৰথমে মই চিনাকি কৰি দিছোঁ এয়া হৈছে ৰাজীৱ চন্দ্ৰ শিল লংকা ৱাৰ্ডৰ তেওঁ সাত নম্বৰ ৱাৰ্ডৰ তেওঁ এগৰাকী পাৰিষদ আৰু দীৰ্ঘদিন ধৰি তেওঁ ৰাজনীতিৰ পথাৰখনত তেওঁ নিজকে সক্ৰিয় কৰি ৰাখিছে আৰু আজিৰ দিনত তেওঁ বিশেষভাৱে নিৰ্দলীয়ৰ পৰা তেওঁ আজি এখন ৰাজনৈতিক ক্ষেত্ৰত যোগদান কৰিছে আৰু আজিৰে পৰা তেওঁ পৰিচয় হ'ব যে তেওঁ এগৰাকী বিজেপিৰ কৰ্মী হিচাপে আপোনাৰ পোচাক চোৰা দেখি মই এটা সন্দেহ অনুভৱ কৰিছোঁ নিশ্চয় আপোনাৰ পৰিয়ালত হয়তো কোনোবা এজন ব্যয়োগ ঘটিছে এনেকুৱা সময়ছোৱাতো আপুনি এই ধৰণৰ এটা সিদ্ধান্ত ল'বলগীয়া হ'ল প্ৰথমে সেই প্ৰশ্নটো সুধিছোঁ একদমাকৈ প্ৰথমতে অসম নিউজত মই ধন্যবাদ জনাইছোঁ তো মই মানে লংকা মিউনিচিপাল বৰ্ডৰ সাত নম্বৰ ৱাৰ্ডৰ বৰ্তমান ৰানিং ৱাৰ্ড কমিশ্যনাৰ হওঁ তো দেউতা আজি আঠদিন পূৰ্বে ডুকাইছে আজি আঠদিন ৰানিং চলি আছে তো যোৱাকালি ৰাতি এটা ইনফৰমেচন পাইছোঁ যে আজি ভাৰতীয় জনতা পাৰ্টীৰ এটা মানে যোগদান কাৰ্যসূচী যোৱা ৰাতি গম পালে যোৱা ৰাতি মই গম পাইছিলোঁ তো যোৱা ৰাতি যেতিয়া মই গম পাইছোঁ তেতিয়া মানে মোৰ এটা মনতে এটা মানে আছিলে আনন্দ যে মই এই যিটো মোৰ এই দেউতা যিটো হৈছে এইটো কাম কাজ যিটো আমি শেষ কৰি মানে মই মানে হেৰি এটা কৰিম বুলি ভাবিছিলোঁ তথাপিও যদি আগতীয়াকৈ শুনিছোঁ একদিন আগতে মই আৰু মানে নিজে আহি গ'লো আৰু আহি কিনে ৰাতিৰ ভিতৰতে আপুনি গোটেই সিদ্ধান্ত ল'বলগীয়া হ'ল এই মুহূৰ্ততো আদ্যশ্ৰাদ্ধ সময় বাকী আছে তাৰে মাজতে আপুনি আজিৰ পৰা গেৰুৱা বসন পৰিধান কৰিছে কাৰ প্ৰেৰণাত আপুনি এই ধৰণৰ এটা সিদ্ধান্ত ল'লে যে আপুনি নিৰ্দলীয়ৰ পৰা হঠাৎ নিশাটোৰ ভিতৰত আপুনি গেৰুৱা বসন পৰিধান কৰিব লাগিব সেইটোতো মোৰ দেউতা আজিৰ পৰা মানে যেতিয়া দেউতা মানে জীৱিত আছিলে মই যেতিয়া ভাৰতীয় জনতা পাৰ্টিত অলৰেডি আছিলোঁ তো তেতিয়া মানে মই যেতিয়া আহিছিলোঁ তেতিয়া দেউতাৰ আদেশ মতে মই আহিছিলোঁ অহাৰ পিছতে তো তাৰপিছত মই যিকোনো এটা কাৰণত মানে মই ইণ্ডিপেণ্ডেণ্ট খেলিব লগা সেইটো কাৰণটো হৈছে মানে একচুৱেলি পাব্লিক ছাপোৰ্টৰ কাৰণে কৰিছোঁ ত' পাব্লিক ছাপৰ্টত যেতিয়া মই ইণ্ডিপেণ্ডেণ্ট খেলি জয় হৈছোঁ তেতিয়া মানে মোৰ দলৰ পৰা বহিষ্কাৰ কৰিছিলে তো আজি সেই সুযোগটো পাইছোঁ যে আকৌ যোগদান কৰাৰ মই সেই সুযোগটো আৰু হেৰাবলৈ নিবিচাৰিছোঁ আৰু এই আমি নিজে অসম নৰ্থ ইষ্টৰ দৰ্শকসকল বিশেষ পোচাক আমি বিশেষ বৰ্ণনা কৰিব নিবিচাৰো কাৰণ পিতৃ বিয়োগৰ মাত্ৰ আঠটা দিন উকলি গৈছে আৰু সেইক্ষণতে আজি এইদৰে ৰাজীৱ চন্দ্ৰ শ্বিলক দেখিবলৈ পোৱা গৈছে অসম ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত তেওঁৰ যোগদান কাৰ্যসূচীত